দৌতাৰে খা নাম্বাৰ হান আমাৰ ঘৰৰ চাকতটোৰ ঘৰৰ চাকাত তোৰ ও বাতে যাল তো কিমান ধনী হয় না তু বহুত দৌতাৰে এৰোপ্লেন খান এখন নে কি ৰে কি কৰে দৌতাৰে এৰোপ্লেন কি ৰে তু চাকৰ খান এৰোপ্লেনে ওপৰতে গেছিল বাপে কৰে দৌতাৰ মানে অলপ বেমাৰ হৈ আছে প্ৰাকৃতিক বস্তুটো ওপৰত নাপাই না এই ৰিক্সাত পাই গ'ল হৈছে মা চাই মই সেহেৰানি কি কৰে কে কারণে ক্রোধ নেই হা এমন গোটা গিটা কালা অলপ দি থৈ দে এই বইয়া কথাটা কি বেলেগ খাবা পারলি ভাল লাগে ভাল লাগলিও মানে বস্তুটো হলা হিচাপ এ তোক দিম তো কি করে তুই দিলে স্কুল সন্ধ্যে আগা দিনে না কি করে সন্ধ্যে না আজি আগা দিনে সন্ধ্যার আগে দিন কি ইংলিশে তেনকা কি সন্ধ্যে মন্ডে টিউসডে ফ্রাইডে স্যাটারডে আজি স্যাটারডে আচ্ছা আজি খিন লাগা আছে চলি তো বাকি আজি কেইটা আমার ক্লাস চলিল ডিভিশন তাইছত দুটা ক্লাছতে ইমান দেৰি তোৰ আহি পাওঁতে হ'বই দেখছ যাতে অলপমান সেই নে অলপ মা কেনেকৈ উঠছে অলপ লাহেকে ক কি হৈছে ক্লাছ নইলো বাহিৰত দিলে থৈ দিয়ে না বেলেগৰ ক্লাছ কৰি থাকিলে লাষ্টৰ ক্লাছটো আমি তোৰ কৰিব লগা হয় নেকি নহ'লে তেতিয়াহ'লে গুচি আহ তোৰ ক্লাছটো ওলাই দিওঁতে কি হৈছে সেইকাৰণে মই আমাৰ জিঅ'গ্ৰাফি ক্লাছটো হলা কল্লু সেকেন্ডে সদেখত দিয়া নৰলাক সদেখত দিয়া মই লনা উল্লু উল্লি তিন কাট তিন নম্বরতে দেখো তিন নম্বরতে হিস্ট্রি আলাক উল্লু 4 নম্বরতে ইংরেজি আলাক হুমলু উল্লু দিছ ক্লাস তাৰ মানে সেইকাৰণে তো কৈছো মই হেতে হচ্ছে যে লাষ্টৰ ক্লাছটো কৰিব লগা হয় নেকি কৈছিল কি লাগব কৈ ফেলা আৰু উল্টা বক পাইছে মই হেতে কৈছো লাগৈ আমাৰ একদম লেচু পাৰা হৈ গ'ল ইয়াৰ আগতে আৰু এবাৰ লেচু পালোঁ এবাৰ দুবাৰ পালোঁ মানে ছেকেণ্ড টাইম পালোঁ মানে গা চা ধোৱা নাই না গা নধোৱাৰ আগতে লেতেৰা যিমানখিনি কাম আছে কৰি ল'লোঁ আৰু আমাৰ জহমালে বহুতে বেছি মানে পাৰে এইগিলা কাম কে কারণে ক্রোধ নেই নিজকে পারা দেখাব নালাগে বুঝিছা তুমি কি নললো কোনোদিনে কাৰণে নিজকে পাৰা দেখাব নালাগে যে মই চব পাৰোঁ ভাঙি মোৰ একো নাভাঙে এতিয়া ভাঙি কিনে পৰি গ'লা পৰি গলা হয় যোৱাটো নাই চুন্দিহুৰা টেক দিছ দুটা বাপৰে বাপ এতিয়া মৰিলো হয় দুটা দুটাই লম দে এই তুমি বেছি ললা আৰু বা মই কোৱাৰ কাৰণে দুটা লৈছ দুটা লয় ভালো পাৰে জাগে খাই গে যা খাও যা নাংগে কল কি চলিছে ইয়াতে কি চলিছে মানুহক ভগাই আছে আকৌ ইয়ে ৰাম বেলেগ দিবা নেকি এই সব বেলেগক লাগি পাৰ্চেল যাব ৰাইজ কিন্তু পাৰ্চেল জনতে যিকেইটা লিখছো যাব সেইকেইটা কিন্তু আমাৰ ঘৰৰ মানুহে খোৱা নাই কিন্তু সিমান সংখ্যক মানে আমাৰ ঘৰৰ মানুহ খোৱা নাই যিমান পাৰ্চেল দিব লাগিব তাৰমানে লাদানৰ মানুহ বহুত না যাকে দেখা পাই তাকে মাতবো মানে লৈ যা আছে লৈ যা তুমি কি কৈছা খুতুৰ কাম গিলা দে কাক দিবা লাগে দি থৈ আহ দে চিনি দি আছো হৰিমাই তাতো ল এটো লেচু হা এমন গোটা গিটা কালা অলপ দি থৈ দে সেই বইয়া কথাটা কি বেলেগৰ ভাগৰ খাবা পারলি ভাল লাগে ভাল লাগলিও মানে বস্তুটো হলা হিচাপ এ তোক দিম তো এই তোক দিম এই ভাই তই কি আনা কলা এই তই তোক কৈছিস মই তোক দিম আমাৰ ঘৰৰ পৰা স্পেচিয়েলকে দিম তোক মই আমাৰ ঘৰৰ পৰা স্পেচিয়েলকে দিম তই একেতে শেষ কৰচোন তাৰপিছত তোক আৰু দিম যা খাই লো তই আনিম বুলিও নকা তই নানিম বুলিও নকা তই গলি ঘৰত সোমাই গেলি তই ক বোলে মই আনিম ৰ তাৰ গলি ঘৰত কিয় গেলি তে গলি পেট নাথাকে তাৰ উই अम्मा हाय हाय मैं तो मर गई उई अम्मा मैं तो तुतके बिखर गई গাইজ আমি ফুৰবা আহিছো এটা ইভিনিং ৱাক আমাৰ চবৰে মানে আমি চবে মেইনটেইন কৰোঁ আমাৰ শৰীৰকেইটা পুৰা ভাল লাগে ৰাখবা ইয়াত দেখা নাই বডি কেনে চাহ বুখান বোলে উলাই দি বুখান অলপমান সেনেকে নহয় এ ভাই এনা আনকে উলাই দিয়ে না আনকে মান চাওঁ এই দেখছি না কি টান এইগিলা পুৰা জিম কৰা বডি আৰু কতে তোৰ বডি এইটো তাৰ তোমাৰ বডিটো একবাৰ এই কি বডি বনাইছে এইগিলা এই মজা বডি লেটছ গো গাইজ সেইকাৰণে আমি মেইনটেইন কৰি কিনে ফুৰবা যাম কৰি আছে ঘৰতে
বা বেলেগ বডি কৰিছে কিন্তু এবাৰ যে বেছি ভাল লাগছে গাইজ আমাতকে চবৰে দে কাম কৰা এ বঢ়িয়া জেড প্লাস সিকিউরিটি গাইজ ইগলা আমার আর বাইগলা আচ্ছা বেক আমার তুই মরাই তুই মরা ইকে যাইতো কারাবো বলো তিন খানিক লাগে পানি নয় পারা তা যদি এক গ্লাস পানি মরবে পারা তুমি জানি কি নম্বর কি এটা উদাহরণ তো মজা দিছে কি সারক বা উদাহরণ পারা যদি এক গ্লাস পানি মরবে পারা তুই কি মরা তো কি ডাঙা কথা পারাত কথা কি মেন ডাঙা রে কি করবে যে এটা ইগলা কাম না হবো বলি কথা ইয়াতে नहीं चलेगा भाईजान আপনার কপিও মারি রাতি তো आप खासी जाम ঘুরে আমি ইগলা আমি আকো কারণ আমি সব দূৰত আছো ভাই আজি এটা আমি বেলেগ লোকেশনত আছো আপোনালোকে দেখাবা বুজি আমাৰ লোকেশনটো কি আছে আমি এই পানী ল্যান্ড দোকানটো ওয়াটারল্যান্ড দোকান আপোনালোকক দেখাইছো ওয়াটারল্যান্ড হেন কি গ্ৰাছ গাছ রে এই দু যাইছে ওকে ওতে এখান কি রে তো এখান দোতরে খান নাম্বার হান আমার ঘর সাকত্তর ঘর সাকা তোর ও বাতে যাল তো কিমান ধনী না তুই বহুত ধনী নন্দা এখনো আইদি হে গাইস আমি এতিয়া পানী ল্যান্ড দোকানটো পানী কিন্তু বহুত গাইস এটা মোবাইলটো পৰি গলি ওয়াটারপ্ৰুফ নেকি ওয়াটারপ্ৰুফ হলিও না তুই এ পানী ল্যান্ডৰ মাছে বাগিস আমি কইনো গ্ৰাছল্যান্ডক যাবা পাৰি আমি এনকি পথাৰতে পানী ল্যান্ড কৰি ল পানী লেন কৰিল ওই তো হসে কাইমান পানী হইছে এই টাকা লাগি যাসুন এই নজক লৈ যা না জুইছে না হ্যাঁ ও মাই গড হেতু বদ্ধইতো দেখো গাইস মই যোনটো গাছটো দেখা পাই আছো হয়তো আপোনালোকে সেই বস্তু জীৱনত দেখা নাই আজি আপোনালোকে মুজতে চাই লওক কেমেৰামান জলদি ভাগাছ কাৰো বাহ গ্রাসল্যান্ড নাকি তার মানে ওয়াটারল্যান্ড আচ্ছা পারি গেছি দে বাপ্পা ফাই বাপ্পা ও রকা জডিসি ইউ বাপ্পা রে ও তুই দিগাল কে পিছে ধরবো এত হাও ই চান্স পোৱা নাই এতিয়াৰ পৰাই হল না নাই বেয়াৰ অলপমান হল বোলে বাকী কিনে কৰি দিয়ে তা ওই আম্মা চাই মই সেহেরানি খেলি থাকা মায়ে মাত্ৰ বেমাৰ হল তাকো আহিব গোটেই ও অসমত মাকৰা খাই বহুত মানুহ মৰছি চাবি মহল্লাক তাইও তাৰ মানে কেনে গৈছি যাও নেকি দেউতাৰে এৰোপ্লেন খান নেকি না তুই দেউতাৰে এৰোপ্লেন কেলে নেকি না তুই চাকৰ খানৰ এৰোপ্লেন ওপৰতে গৈছিল বাপে কৰে দেউতাৰ মানে অলপ বেমাৰ হৈ আছে প্ৰাকৃতিক বস্তুটো ওপৰত নাপাই না এই ৰিক্সাত পাই গ'ল কি হ'ব দেউতা কৰে খান ओई अम्मा हाय मैं तो मर गई ओई अम्मा मैं तो बिखर गई ओई अम्मा ई তোর কি আর হইছে নাকি গাইজ এটা তার মানে ফুরবা আইলো ধুনিয়া কালত টাইম স্পেন্ড করলো বেশি টাইম থাকবা নলো 10 মিনিট মান থাকলো স্পেন মানে অতিবাহিত না স্পেন মানে নষ্ট করা তো তার মানে বুঝি পাইছা না তো ওকে তারপরে এইটা তার মানে মই যাম জিমত মানে জিমত নতুনকে এডমিশন লৈছো আই এম নাওএডেজ আই এম এ তো বিয়াৰ কথাটো নুসুধিলি এইটো এই পাকা না তো মানে আই এম এ নাওএডেজ আই এম এ জিম গাৰ্ল গতিকে জিমত যাম এতিয়া তাৰপিছত আহি পেলাই কি জিম যায় উল্টে যাব তাৰ হে যাব বডি বনাবা নাযাওঁ বডি সৰবা যাম বা চ' গাইজ মই জিম আহিলোঁ মই মানে আমি জিম আহিলোঁ কি কৰি আছা তুমি Yeah. I zim. Guys, একদম জিম কৰি আহি পেলাই ঘৰ পালো গা পা ধুই পেলাই আজিৰ মানে শুভৰাত্ৰি হ'ল এতিয়া গতিকে আপোনালোকক শুভৰাত্ৰি দিলোঁ গতিকে গুড নাইট গাইজ লগ পাম পুনৰ নেক্সট এটা ব্লগত দিলেন বাই